ধুনীয়াকৈ ক'লে ব্ৰাহ্মণ ব্ৰাহ্মীণ চুক হয়, কিন্তু কওঁতে কওঁতে এতিয়া বামুণৰ চুক হৈ গ'ল মানে আমাৰ সেইখিনি। আখৈত মানে মিঠা বেছি বিচাৰি থাকোঁতে এবাৰ মায়ে দুবাৰ তিনিবাৰ মান দি অহা দিবা গোটেই চেনি টেমাটোৱে ঢালি দিছে, গৰম হেতা লগাই দিয়ে, উৎপাত কৰি থাকে, বহুত বেছি খং আছিল মায়ে। আপোনাক দেখাত মানে বহুত চিৰিয়াছ টাইপ মানুহ লাগে। চিৰিয়াছ হয় আছে, এটা ল'ৰাই ইয়াতে লাভ ইউ টেকেডা বুলি লিখি দিছিল কাটি পেলাই, কাটি ব্লেডেৰে হ'বলা। তাৰপৰা মোক তেওঁ কৈছোঁ আৰু যে এনেকুৱা মৰম নকৰিবা যিটো মৰমে তোমাৰ ছেপ্টিক কৰি দিয়ে, বৌয়ে গালি দিয়ে কেতিয়াবা, মানে তেওঁ এনেই কৈ দিয়ে, কিবা এটা কথা কৈছিল মই ফাঁকি দি দিলোঁ, দিওঁতে কৈ দিলে যে এইটো কেতিয়াই নহয়। আৰু বিয়া এৰেঞ্জ হৈছে অলপ অলপ, তাতে সেই লাভটো সোমাই আছে, সোমাই গৈছে।